আৰু যিগৰাকী পুলিচ বিষয়াৰ নেতৃত্বত আৰু যিবিলাক পুলিচ বিষয়াই জিৰো দূৰত্বৰ পৰা শূন্য দূৰত্বৰ পৰা হত্যা কৰিলে তেওঁলোকে যাতে পানিছমেণ্ট পায়, আমাৰ সভাপতি হাগ্ৰামৰ মহিলাৰী ডাঙৰীয়াই ইতিমধ্যে CBI কৰি ডিমাণ্ড কৰিছে। আমিও সমগ্ৰ বিধায়িনী দল আৰু MCLA সকলে লগ লাগি পৰিয়ালটো যাতে ন্যায় পায় আমি CBI কৰি দাবী কৰিছোঁ। লগে লগে আমি এইটোও বিচাৰিম যে সমগ্ৰ BTC এৰিয়াত যাতে শান্তি বাহাল ৰাখে, কোনো যাতে নতুন উগ্ৰপন্থী দলৰ জন্ম লৈ প্ৰতিবাদ কৰিবলগীয়াৰ পৰিস্থিতি নহয়, সেইটো ৰাজ্য চৰকাৰ আৰু BTC থকা চৰকাৰখনৰো কিন্তু তেওঁলোকৰ দায়িত্ব আছে। ৰবিৰাম বড়ো ডাঙৰীয়াই, নাৰ্জাৰী ডাঙৰীয়াই এইমাত্ৰ কৈছে যে পুনৰ সংস্থাপন হ'ব হ'ব বুলি বহু চৰকাৰৰ ওচৰত তেওঁলোকে চাৰেণ্ডাৰ কৰাসকলে আজি তেওঁলোকৰ নিজৰ জীয়াই থকাৰ পথৰ কাৰণে তেওঁলোক চিন্তিত হৈ আছে। আমি কেইবাবাৰো অসম চৰকাৰত এইবাৰ হৈ যোৱা এছেম্বলিত আমি ভাষণ দিছোঁ। আমাৰ মাজবাটৰ MLA চৰণ বড়ো ডাঙৰীয়াই দিছে, নাৰ্জাৰীয়ে দিছে, আৰু ময়ো গোটেই বিষয়টোৰ ওপৰত দিছোঁ। কিন্তু এটা কুৱেশ্যন ষ্টাৰ কুৱেশ্যনো নহ'ল, নাইবা মৌখিক উত্তৰৰ কাৰণেও আমি সেই কুৱেশ্যনসমূহ আমি নাপালোঁ। কিন্তু আমি তেখেতসকলৰ এনেকুৱাই যদি হয় তেতিয়াহ'লে আমাৰ যিসকল লোক জংগলৰ পৰা গুচি আহি সাধাৰণ জীৱন যাপন কৰিছে, অসম চৰকাৰ ৰাজ্য চৰকাৰৰ লগত চুক্তি কৰিছে, তেওঁলোকৰ মনবোৰ ভাঙি যোৱাটো স্বাভাৱিক। আমি তেওঁলোকক কেনেদৰে সংস্থাপিত কৰিব পাৰোঁ? ৰাজ্য চৰকাৰৰ বহুত স্কোপ আছে, 1,00,000 চাকৰি দিব, 35,000 পুলিচত চাকৰি দিব, ইয়াতে উগ্ৰপন্থী চাৰেণ্ডাৰ কৰা মাত্ৰ কেইজনমান, তেওঁলোকক কিয় তাত চাকৰি দিব নোৱাৰে? এই 35,000 পুলিচত তেওঁলোকে বেটেলিয়নত কিয় তেওঁলোকক চাকৰি দিব নোৱাৰে? উপযুক্তসকলক অকল MCLA আছে, নিৰ্বাচিত MCLA আছে, আটাইবিলাককে নিৰ্দেশ দিছে যে আমি যিটো পৰিয়ালক এনকাউণ্টাৰৰ নামত যিগৰাকী ব্যক্তিক হত্যা কৰা হ'ল, তেখেতসকলৰ পৰিয়াললৈ ইয়ালৈ আহি আমি যি যৎপৰণাস্তি আমি সহায় কৰিব বিচাৰিছোঁ, আৰু তেওঁলোকৰ পৰা বিষয়সমূহ জানি আমি তেওঁলোকৰ ভৱিষ্যতেও এই পৰিয়ালটোৰ দায়িত্ব আমি কেনেধৰণে তেওঁলোকক সহায় কৰিব পাৰোঁ। কাৰণ আজি এটা দিন, এটা মাহ বা এক বছৰ নহয়, খুব কম বয়সত মৃতকৰ পত্নীগৰাকী বিধৱা হৈছে আৰু তেওঁৰ ভৱিষ্যত, যিটো শিশু জন্মিছে, গোটেই দীঘলীয়া পৰিক্ৰমা আছে জীৱনত, আমি তেওঁলোকক সহায় কৰিব লাগিব যেনেকৈ পাৰোঁ। ৰাজ্য চৰকাৰ, BTC চৰকাৰ, তেওঁলোককো আমি প্ৰেছাৰ কৰিম আৰু ৰাজ্য চৰকাৰকো প্ৰেছাৰ কৰিম তেওঁলোকক যাতে সংস্থাপিত কৰে। কিন্তু দুখৰ বিষয়, যিটো এনকাউণ্টাৰ বুলি তেওঁলোকে পুলিচে বাৰে বাৰে প্ৰতিপন্ন কৰিব চেষ্টা কৰিছে, অসমৰ গৃহমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াক ৰিপৰ্ট দি তেওঁলোকে কনভিন্স কৰাবলৈ চেষ্টা কৰিছে, ইয়াৰ স্থানীয় লোকসকল কোনেও কিন্তু সেইটো বিশ্বাসত লোৱা নাই। আৰু আমি দেখিছোঁ যে যিটো যিগৰাকী ব্যক্তিক, এগৰাকী ইঞ্জিয়ৰী ব্যক্তি এটা এক্সিডেণ্টত তেওঁলোকক লৈ আহিছে, লৈ আহি তেওঁলোকে পিছদিনা সেই মানুহগৰাকী তেওঁলোকে এক্সট্ৰিমিষ্ট বুলি গুলিয়াই মৰাটো হ'ল যেনিবা এক্সট্ৰিমিষ্ট, মই ধৰিলোঁ, কোনে অধিকাৰ দিছে থানাৰ পৰা ধৰি লৈ গৈ গুলিয়াবৰ কাৰণে? তেওঁলোককতো অধিকাৰ দিয়া নাই, আইন আছে, কানুন আছে, আইন কানুনে যদি তেওঁ যদি প্ৰমাণ হয় যে তেওঁ এক্সট্ৰিমিষ্ট হয়, আইন কানুনে তেওঁক শাস্তি দিলেহেঁতেন। কিন্তু আজি আমি যিটো দেখিছোঁ, শাস্তি দিয়াৰ সলনি, তেওঁক আইনৰ সহায় দিয়াৰ সলনি ওলোটাকৈ পুলিচ বিভাগে নিজেই তেওঁলোকৰ আইন হাতত তুলি লৈ আজি সেইগৰাকীক গুলিয়াই হত্যা কৰিলে। আমি তেখেতসকলে তাৎক্ষণিকভাৱে যিটো এটা মানে কমিশনাৰ লেভেলৰ পৰা ইনকোৱাৰী কমিটি কৰিবৰ কাৰণে যিটো কমিটি বহুৱাই দিছে, আমি সেইটো বিৰোধিতা কৰাৰ কোনো প্ৰশ্নই নাহে। এইটো চৰকাৰে তেওঁলোকৰ দায়িত্ব কৰিছে। এতিয়া ৰাইজৰ ডিমাণ্ডটো এতিয়া চৰকাৰৰ ফালৰ পৰা শুনাৰ প্ৰয়োজন আছে। আমাৰ বৰ্তমান অসমৰ যিটো চৰকাৰ, যিখন চৰকাৰ আছে, আমাৰ এই অসমৰ ভূমিপত্ৰ খেলঞ্জীয়াবিলাকৰ হিতৰ কাৰণে কাম কৰিব বুলি কৈছে, ট্ৰাইবেল বা জনজাতিসকলৰ পিছ পৰি থকা জনজাতি জনগোষ্ঠীৰ কাৰণে কাম কৰিবলৈ এই চৰকাৰখনৰ এটা এজেণ্ডা আছে, দায়িত্ব কৰ্তব্য আছে বুলি যিহেতু কৈছে। এতিয়া আমাৰে ইয়াত জনজাতি মানে ট্ৰাইবেল আমাৰ বড়ো ভাই, নিৰ্দোষী বড়ো ভাই এজনক গুলিয়াই হত্যা কৰা হ'ল, দুজনক গুলিয়াই হত্যা কৰা হ'ল। গতিকে
ট্রাইবেল ভাই বন্ধু সকলের হিতর কারণে কাম করা সরকারের যে দায়িত্ব কর্তব্য সেইটা মনত রাখি পেলায় নিশ্চয় সরকারে বর্তমান বড় রাইজে দল সংগঠন বড়ে আরোতে বিভিন্ন দল সংগঠন সমূহে যে দাবি জানাইছে সিবিআই ইনকোয়ারি বহাব লাগে সেটা সনকালে সিবিআই ইনকোয়ারি বহুয়াই পেলায় নিজের দায়িত্ব কর্তব্য প্রমাণিত করব লাগে ইয়ার কারণে মানে সরকারের ওসর দাবি জানাইছো।